অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসাম গুৰুলৈ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি তিনিচুকীয়া জিলাৰ বহুতো পদ মুকলি হৈছে। তো ইয়াতে শিক্ষা 8 পাছৰ পৰা ডিগ্ৰী পৰ্যন্ত এপ্লাই কৰিব পাৰিব আৰু ইয়াতে জুনিয়ৰ এছিষ্টেণ্ট, ইয়াৰপিছত লাইব্ৰেৰী এছিষ্টেণ্ট, লেবৰেটৰী, BRR এনেকুৱাকৈ ভিন্ন পোষ্ট মুকলি হৈছে। অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰে। মাহিলী দৰমহা খুবেই ভাল হয় আৰু ইয়াতে বয়সৰ সময়ছোৱা 18 পৰা 45 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব। চাওক ক'ৰ পৰা আহিছে, এইটো ডিগবৈ কলেজ তিনিচুকীয়াৰ ফালৰ পৰা আহিছে। তো ইয়াতে 6টাকৈ Grade 3 আৰু Grade 4ৰ পদ মুকলি হৈছে আৰু লাষ্ট দিনৰ সময়সীমা দিয়া হৈছে 15 দিন। 15 দিনৰ ভিতৰত এপ্লিকেশ্যন পঠাব লাগিব। ইয়াৰ পিছত চাওক, প্ৰথম পষ্টটো আছে জুনিয়ৰ এছিষ্টেণ্ট, 2টা পষ্ট খালী হৈছে। ইয়াতে আছে এইটো আনৰিজাৰ্ভ হৈ আছে, আনৰিজাৰ্ভ এটা আছে, OBC এটা খালী হৈ আছে আৰু ইয়াতে শিক্ষা বিচৰা হৈছে গ্ৰেজুৱেশ্যন, আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো বিভাগৰ পৰা গ্ৰেজুৱেশ্যন বিচাৰিছে, লগতে 3 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব আৰু ইয়াতে লগতে আপোনালোকে টাইপিং জানিব লাগিব, আছামিজ আৰু ইংলিছত টাইপিংটো জানিব লাগিব, MS Word আৰু Excelত জানিব লাগিব। ইয়াৰ পিছৰ পষ্টটো আছে লাইব্ৰেৰী এছিষ্টেণ্ট, এটা পষ্ট খালী হৈছে আৰু ইয়াতে এইটো SC-ৰ কাৰণে সংৰক্ষিত হৈ আছে আৰু ইয়াতে শিক্ষা বিচৰা হৈছে গ্ৰেজুৱেশ্যন, আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো বিভাগৰ পৰা আৰু ইয়াতে 3 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা বা চাৰ্টিফিকেট বিচৰা হৈছে। ইয়াতেও আছামিজ, ইংলিছ, টাইপিং জানিব লাগিব, MS Word, Excelত জানিব লাগিব। ইয়াৰ পিছৰ পষ্টটো আছে লেবৰেটৰী, BRR, এটা পষ্ট খালী হৈছে। ইয়াতে এইটো আনৰিজাৰ্ভ হৈ আছে, অৰ্থাৎ সকলোৱে এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে এই পষ্টটো Grade 4 হয়। তো ইয়াতে মাথো মেট্ৰিক পাছ হ'লে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছৰ পষ্টটো আছে লাইব্ৰেৰী, BRR, 2টা পষ্ট খালী হৈছে, আনৰিজাৰ্ভ হৈ আছে, অৰ্থাৎ সকলোৱে এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এইটো Grade 4ৰ হয়, অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ হ'লেই পাৰিব আৰু ইয়াতে কোনো ধৰা বন্ধা নিয়ম নাই। আপোনালোকে হাই ছেকেণ্ডেৰী ডিগ্ৰী যিকোনো পাছ কৰিলে এই পষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে বয়সৰ সময়সীমা দিয়া হৈছে Grade 3 আৰু Grade 4 দুয়োটা পষ্টৰ কাৰণে 18 পৰা 40 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব আৰু SC ST হ'লে 5 বছৰ ৰেহাই থাকিব, 45 বছৰ, OBC হ'লে 43 বছৰ আৰু ইয়াতে PWD সকলে 50 বছৰলৈ পাৰিব আৰু Ex-Servicemen হ'লে 2 বছৰ ৰেহাই থাকিব আৰু ইয়াতে এপ্লাই কৰাৰ সময়সীমা দিয়া হৈছে 15 দিন দিয়া হৈছে। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম যোগে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লিকেশ্যন ফিল আপ কৰি আপোনালোকৰ গোটেই ছেল্ফ এটেষ্টেড কৰা লাগতিয়াল মাৰ্কশ্বীট, চাৰ্টিফিকেট গোটেইসমূহ লাগিব। তো সেই গোটেইসমূহ লৈ পেলাই আপোনালোকে এইটো এড্ৰেছলৈকে পঠাব লাগিব, টু দ্য প্ৰিন্সিপাল এণ্ড ছেক্ৰেটাৰী, ডিগবৈ কলেজ, ইটাভাটা, ডিগবৈ ডিষ্ট্ৰিক্ট, তিনিচুকীয়া, পিনক'ড 786171, অসম। তো এইটো এড্ৰেছলৈকে আপোনালোকে পঠাব লাগিব আৰু ইয়াতে এটা কথা মন কৰিব, আপোনালোকে এটা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। এপ্লিকেশ্যন ফিজটো ডিমাণ্ড ড্ৰাফ্ট যোগে পে' কৰিব লাগিব। তো ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব আপোনালোকে। Grade 3 পষ্টকেইটা হ'লে 500 টকা আৰু Grade 4 পষ্টকেইটা হ'লে 300 টকা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। ডিমাণ্ড ড্ৰাফ্ট যোগে জমা দিব লাগিব ইন ফেভাৰ অফ প্ৰিন্সিপাল ডিগবৈ কলেজ, পেয়েবল এট ষ্টেট বেংক অফ ইণ্ডিয়া, ডিগবৈ। আৰু ইয়াতে এপ্লাই কৰাৰ লাষ্ট ডেটটো 15 দিন ৰাখিছে। এইটো অনলাইন এপ্লিকেশ্যন, এইটো 31 মে'তে প্ৰকাশ পাইছিল। তো 31 মে'ৰ পৰা আপোনালোকে 15 জুন পৰ্যন্ত এপ্লাই কৰিব পাৰিব। 15 জুন পৰ্যন্ত আপোনালোকে এপ্লাই কৰাৰ কাৰণে আপোনালোকে 15 জুনৰ ভিতৰত এপ্লিকেশ্যন পঠাব লাগিব। তো এইটো মনত ৰাখিব আৰু ইয়াৰে অফিচিয়েল ৱেবছাইট চাব বিচাৰিলে ইয়াতে আপোনালোকে ৱেবছাইটটো দিয়া হৈছে www.digboycollege.edu.in আৰু ইয়াতে এপ্লিকেশ্যন ফৰ্ম লাগিলে আপোনালোকে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি ডাউনলোড বা প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰিব আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাব বিচাৰিলে ইয়াতে এডভাৰ্টাইজমেণ্টৰ ডিটেইলছত ক্লিক কৰি চাব পাৰিব। এপ্লাই কৰিবলৈ মই ডিছক্ৰিপশ্যনত লিংকসমূহ দি দিম আৰু ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটোও দি দিম, তাত গৈ আপোনালোকে ডাউনলোড কৰি প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰিব। সবিশেষ এডভাৰ্টাইজসমূহ চোৱাৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।